দিশপুরৰ গাঁৱতে লাগি থকা এটা ব্যস্ততাপূৰ্ণ পথ। পথটোৰে নিতৌ জি এম চি এইচলৈ অহা যোৱা কৰে হাজাৰ হাজাৰ লোক। পথটোত আছে দিশপুৰ এন ই এফ কলেজৰ লগতে কেইবাখনো ব্যক্তিগত খণ্ডৰ হাস্পতাল। পিছে ব্যস্ততাপূৰ্ণ এই পথটোৰ আজিও সম্পূৰ্ণ নহ'ল মেৰামতি। পথৰ মেৰামতিৰ নামত চলিছে ভেকু ভাওনা, কিয়নো বছৰৰ বাৰ মাহে মেৰামতি চলে জি এম চি এইচ পথৰ। 3.1 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথটোৰ মেৰামতিৰ বাবে সময় পাৰ হৈছে বছৰৰ পিছত বছৰ। তথাপি মেৰামতি সম্পূৰ্ণ কৰিব পৰা নাই গড়কাপ্তানী বিভাগে। জি এম চি এইচ সংযোগী পথ আৰু সেই পথটোৱে দেখিবলৈ পোৱা গৈছে দিশপুৰৰ গাঁতে লাগি থকা এই পথটোতে দেখিব পোৱা গৈছে বৃহৎ বৃহৎ গাঁত আৰু আনফালে দেখিবলৈ পোৱা গৈছে সেইসমূহ ড্ৰেইন ব্যৱস্থা, যিসমূহ ড্ৰেইনত আচলতে বৃহৎ বৃহৎ গাঁত, যিকোনো মুহূৰ্ততে যিকোনো ধৰণৰ অঘটন সংঘটিত হ'ব পাৰে। ভালদৰে চাওক এই দৃশ্য। এই দৃশ্য গণেশগুৰি ভঙাগড় সংযোগী কছৰী বস্তিৰ পথৰ। কিদৰে পথৰ মাজত সৃষ্টি হৈছে বৃহৎ বৃহৎ গাঁত। পথৰ মাজত সৃষ্টি হোৱা গাঁতৰ বাবে আগুৱাব নোৱাৰে বাহন। গাঁতৰ মাজত হঠাৎ আবদ্ধ হৈ ৰয় বাহন। অলপ অলপ বনাই একেলগে একফালৰ পৰা বনাই যাব লাগে, ঠিক কৰিব লাগে ৰাস্তাটো। স্কুলতো ল'ৰা ছোৱালীক আনিব নোৱাৰি, ইমান সমস্যা। আৰু সন্ধিয়া টাইমত পানী ভৰ্তি পূৰা একদম। বৰ্ণৰ পৰা দেখি আছোঁ অৱস্থাটো বেয়া, আমি ল'ৰা ছোৱালী লৈ যাওঁ, কষ্ট হয়। অৱশ্যে পথটোৰ মাজত সৃষ্টি হোৱা বৃহৎ গাঁততে শেষ হোৱা নাই পথৰ দুৰৱস্থা। বিপৰীতে পথটোত উন্মুক্ত হৈছে মেন হল, পৰি আছে বিদ্যুৎ খুঁটা। মুঠৰ ওপৰত যিকোনো সময়ত সংঘটিত হ'ব পাৰে ভয়ংকৰ বিপদ। এইটো ৰাস্তা হল আজি এক বছৰ ডেৰ বছৰ মানে হল এনেকেই আছে। অসুবিধা মানে বহুত অসুবিধা, পানী জমা হৈ যায়, তাৰপিছত গাড়ী চাড়ী পাল্টি হৈ যায়। পিছে এনে বিপদৰ আগজাননীৰ দেখা পিছতো নীৰৱতা চৰকাৰ প্ৰশাসনৰ। স্থানীয় লোকৰ বাৰম্বাৰ অনুৰোধৰ পিছতো গা লৰা নাই দিশপুৰৰ, যেন এক নতুন অঘটনৰ অপেক্ষাত চৰকাৰ প্ৰশাসন। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য আৰু হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। ৰাজধানী দিশপুৰৰ গাঁৱতে লাগি থকা এটা ব্যস্ততাপূৰ্ণ পথ। পথটোৰে নিতৌ জি এম চি এইচলৈ অহা যোৱা কৰে হাজাৰ হাজাৰ লোক। পথটোত আছে দিশপুৰ এন ই এফ কলেজৰ লগতে কেইবাখনো ব্যক্তিগত খণ্ডৰ হাস্পতাল। পিছে ব্যস্ততাপূৰ্ণ এই পথটোৰ আজিও সম্পূৰ্ণ নহ'ল মেৰামতি। পথৰ মেৰামতিৰ নামত চলিছে ভেকু ভাওনা, কিয়নো বছৰৰ বাৰ মাহে মেৰামতি চলে জি এম চি এইচ পথৰ। 3.1 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথটোৰ মেৰামতিৰ বাবে সময় পাৰ হৈছে বছৰৰ পিছত বছৰ। তথাপি মেৰামতি সম্পূৰ্ণ কৰিব পৰা নাই গড়কাপ্তানী বিভাগে। জি এম চি এইচ সংযোগী পথ আৰু সেই পথটোৱে দেখিবলৈ পোৱা গৈছে দিশপুৰৰ গাঁতে লাগি থকা এই পথটোতে দেখিব পোৱা গৈছে বৃহৎ বৃহৎ গাঁত আৰু আনফালে দেখিবলৈ পোৱা গৈছে সেইসমূহ ড্ৰেইন ব্যৱস্থা, যিসমূহ ড্ৰেইনত আচলতে বৃহৎ বৃহৎ গাঁত, যিকোনো মুহূৰ্ততে যিকোনো ধৰণৰ অঘটন সংঘটিত হ'ব পাৰে। ভালদৰে চাওক এই দৃশ্য। এই দৃশ্য গণেশগুৰি ভঙাগড় সংযোগী কছৰী বস্তিৰ পথৰ। কিদৰে পথৰ মাজত সৃষ্টি হৈছে বৃহৎ বৃহৎ গাঁত। পথৰ মাজত সৃষ্টি হোৱা গাঁতৰ বাবে আগুৱাব নোৱাৰে বাহন। গাঁতৰ মাজত হঠাৎ আবদ্ধ হৈ ৰয় বাহন। অলপ অলপ বনাই একেলগে একফালৰ পৰা বনাই যাব লাগে, ঠিক কৰিব লাগে ৰাস্তাটো। স্কুলতো ল'ৰা ছোৱালীক আনিব নোৱাৰি, ইমান সমস্যা। আৰু সন্ধিয়া টাইমত পানী ভৰ্তি পূৰা একদম। বৰ্ণৰ পৰা দেখি আছোঁ অৱস্থাটো বেয়া, আমি ল'ৰা ছোৱালী লৈ যাওঁ, কষ্ট হয়। অৱশ্যে পথটোৰ মাজত সৃষ্টি হোৱা বৃহৎ গাঁততে শেষ হোৱা নাই পথৰ দুৰৱস্থা। বিপৰীতে পথটোত উন্মুক্ত হৈছে মেন হল, পৰি আছে বিদ্যুৎ খুঁটা। মুঠৰ ওপৰত যিকোনো সময়ত সংঘটিত হ'ব পাৰে ভয়ংকৰ বিপদ। এইটো ৰাস্তা হল আজি এক বছৰ ডেৰ বছৰ মানে হল
অসুবিধা মানে বহুত অসুবিধা, পানী জমা হৈ যায়, তাৰপিছত গাড়ী চাড়ি পাল্টি হৈ যায়। পিছে এনে বিপদৰ আগজাননীৰ দেখা পিছতো নিৰৱতা চৰকাৰ প্ৰশাসনৰ। স্থানীয় লোকৰ বাৰম্বাৰ অনুৰোধৰ পিছতো গা লৰা নাই দিশপুৰৰ। যেন এক নতুন অঘটনৰ অপেক্ষাত চৰকাৰ প্ৰশাসন। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য আৰু হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।